ফুড চ্যালেঞ্জিং চ্যানেলত আপোনালোক সকলোকে স্বাগতম জানালো আহক লকি ভাই আজি কি খেল পাতিছে সাগৈ বলক ওকে ভাই ইহতে যে ৰখি আছে কি হ'ব মানে ৰখি আছে মানে এখন আপোনাৰ এখন মানে ইনা উছাব এই ইয়াৰ পৰা ধৰি আপোনাৰ এখন দেখা যায় মৰ্টনটো মুখেদি গেলাত হাত দুখন বনাই থাকিব মৰ্টনটো লৈ যোন পাৰ হ'ব পাৰিব কি হ'ব উইনাৰ তাক আমি ৰখা হ'ব আৰু ছেকেণ্ডতো ৰখা হ'ব তখন বেছি পলম নকৰি তখন বন্ধুসকল আমাৰ ভিডিঅ' আজি ইমান ফলত কৰা হৈছে যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক আৰু ছাবস্ক্রাইব কৰি দিব আৰু লগতে এটা কমেন্ট কৰি দিব আকৌ লগ হ'ম নতুন ভিডিঅ' নতুন কণ্টেণ্টৰ লগত নমস্কাৰ।